চিনাকি খুঁতে খুঁতে উঠি যাব আজি খুঁজে কহিমে যাবোৰ মগজৰে সজন। আমি আহি আহি এতিয়া ভূটান চকীৰ গেটখন পাইছোহি, আপোনালোকক গেটখন দেখাই দিছোঁ এবাৰ। ইয়াতে আমি টিকেট কাটি কিনে ভিতৰত যাব লাগিব। ইয়াতে প্ৰথমতে আমি এটা টিকেট কাটি লওঁ। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল জিনটোজ ব্লগ। আজি আমি ভূটান চকী গৈ আছোঁ, চকীত কিছু ভাল লগা দৃশ্যবোৰ দেখুৱাম, ভিডিঅ'টো সকলোকে চাই থাকিব। এতিয়া পিছপিনৰ পৰা মানুহবিলাক আহি আছে, এতিয়া পাইছে আপোনালোকে ৰাস্তাত ইতিমধ্যে ভিৰ হৈছে। চিনাকি খুঁতে খুঁতে উঠি যাব আজি খুঁজে কহিমে যাবোৰ মগজৰে সজন। গছে বদে মাছে বাউৰি ৰদা দিলে হতে ধেমালি আকাশী কোমল ৰহণ এমুঠি ভাঙি দৌ বগালাৰ আখৰত যা যাবৰ লহৰত অচিনাকি খুঁতে খুঁতে উঠি যাব আজি খোজে। আমি ফাইনেলি চকী আহি পালোঁ। এতিয়া আপোনালোকক চকীৰ কিছু সৌন্দৰ্যবিলাক দেখুৱাম, যিটো চাই থাকিব। ৰাস্তা হ'ব না য'ত ভূটান কমলা হয় থাকিব নোৱাৰি পাহৰি পাহৰি তোমাকে পাহৰি কি মৰম দিলা মোক কলি যাওঁ জানি। এতিয়া আমি আগত গৈ আছোঁ, আগত গৈ কিনে আপোনালোকক দেখাইছোঁ। ফ্ৰেণ্ডছ, আপোনালোকক এতিয়া ওপৰত লৈ যাম, ওপৰত এটা মন্দিৰ আছে আপোনালোকক দেখুৱাম, ভিডিঅ'টো চাই থাকিব আৰু এতিয়া ওপৰত লৈ যাম। নোৱাৰি নোৱাৰি থাকিব নোৱাৰি পাহৰি পাহৰি। আপোনালোকে দেখা পাইছে যে ওপৰত যোৱাৰ কাৰণে ইমান ভিৰ হৈছে ইয়াতে। ইলামত কলি যাওঁ জানি তো ফ্ৰেণ্ডছ, আমি ওপৰলৈ গৈ আছোঁ, এতিয়া আপোনালোকক ওপৰত গৈ দেখুৱাম ওপৰত কি আছে, ভিডিঅ'টো একেলৈকে চাই থাকিব। বহুত যাব লাগিব ওপৰত। নোৱাৰি নোৱাৰি থাকিব নোৱাৰি আপোনালোকে ইয়াৰ পৰা তলত চাব পাৰে, বহুত উঠি আহিব লাগিব। একদম এই তাৰ পৰা আহিছোঁ আমি, আপোনালোকে দেখা পাইছে। এতিয়া বোলক আৰু ওপৰত যাওঁ, অলপ কি আছে আপোনালোকক ওপৰত দেখুৱাম। এই আহি ওপৰ আহি পালোঁ, মুকুলা কেনেকুৱা লাগিছে? ভালে লাগিছে, চাই কিনে বহুত ধুনীয়া হয়, চাইখিনি চাবলৈ বহুত ধুনীয়া। আপোনালোকে আহক, চকী বাঁচকা জিলাৰ ফেমাছ প্লেচ হয়, আৰু আহি চাব পাৰে, আপোনালোকে আহি চাই ল'ব। এতিয়া আমি ইয়াৰে ওপৰত উঠিব গৈ আছোঁ, এইটোৰ ওপৰত ইয়াৰ পৰা ভিউ আপোনালোকক দেখাই আছোঁ, পাহাৰৰ ওপৰ পালোঁ। ভিডিঅ'টো চাই থাকক। আমি ওপৰত উঠি আছোঁ ইয়াৰে, আহ
বহুত ওপৰত আহিব লাগিব। ইয়াৰ পৰা এটা ভিউ চাই লওক আপোনালোকে তলত। আৰু ওপৰত যাব লাগিব, দেখাই আছোঁ। এতিয়া আপোনালোকক ইয়াৰ পৰা এটা ভিউ দেখুৱাম। এতিয়া আমি ইয়াৰ পৰা নামি গৈ আছোঁ, তললৈ যাম। এটা মন্দিৰ আছে, আপোনালোকক দেখুৱাম, যিটো মন্দিৰ আমি ওপৰত চাব আহিছোঁ। এতিয়া আমি মন্দিৰটো দৰ্শন কৰিব গৈ আছোঁ। এইটোৱে হয় মন্দিৰটো, আপোনালোকক দেখাই দিছোঁ এইটো মন্দিৰটো। আমি তললৈ নামি গৈ আছোঁ, যিটো চাই থাকিব। আৰু বহুত যাব লাগিব, আপোনালোকক দেখাই আছো। এতিয়া আমি নদীৰ পিনে গৈ আছো। ইয়াৰ আগত এখন দলং আছে। ৰাম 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 ৰাম। আপোনালোকে হওক, ইয়াতে উঠক দলংখনত। তলত পানী ধুনীয়াকৈ বৈ গৈ আছে, আপোনালোকে চাব পাৰে। একদম ধুনীয়া পানী হয়, একদম চাফা ক্লিয়াৰ পানী। এই দলঙৰ পৰা তলত নামি আহিছোঁ, আপোনালোকক তলৰ পৰা দলংখন দেখুৱাম। আপোনালোকে দেখা পাইছে গছ দুডালৰ ওপৰত গছৰ ঠানিবিলাক কাটি কিনে গজাল মাৰি দিছে, একদম ধুনীয়াকৈ, যাতে কোনো নপৰে আৰু। তুমি চোৱা যেতিয়া দুচকুত, আপোনালোকে আহক, চকীৰ মনোহোৱা সৌন্দৰ্য উপভোগ কৰক। কৈ বৈ যাবগে কৈ কৈ কাষতে কাষতে, গৈ গৈ পাম যেন গাই গাই গানকে, চাই চাই তোমাকে তোমাকে। মোৰ মন সকলৰ গতি দৌৰে দৌৰে নাচে, ভাগি ভাগি আহে পৰাণতে। দেখা পাইছে কি ধুনীয়াকৈ পানী বৈ আহিছে শিলৰ মাজেদি, আপোনালোকে চাউণ্ডটো শুনিছে চাগে। এইবিলাকে ইয়াতে গা ধুই আছে, আপোনালোকে আহিব পাৰে, এনেদৰে এনজয় কৰক। এইবিলাকে এনজয় কৰি আছে, আপোনালোকে আহক, একদম ধুনীয়া প্লেচ হয়, চকী একদম বাক্সা জিলাৰ ফেমাছ প্লেচ হয়, আপোনালোকে আহিব পাৰে। এইবিলাক আপোনালোকে দেখা পাইছে কি ধুনীয়াকৈ পানী বৈ আহিছে, সেইটো আপোনালোকে চাওক, শুনক, শুনি চাওক পানীৰ। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব।
গৈ কাষতে কাষতে গৈ গৈ পাম যেন গাই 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 চাই চাই তোমাকে পাঁচটা জিলাৰ ফেমাছ প্লেচ হয়। আপোনালোকে আহক, ইয়াতে ফুল এনজয় হ'ব, ইয়াতে এনজয় কৰক। আজি নতুন বছৰৰ প্ৰথমটো ব্লগ হয় এইটো। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এতিয়া আমি ইয়াৰ পৰা গৈ আছো, এইবিলাকহে মেইন পাৰ্টি, অৰিজিনেল পাৰ্টি হয় এইবিলাক। আপোনালোকে আহক, এনেদৰে পাৰ্টি কৰক। এতিয়া আমি ঘৰলৈ গৈ আছো। ফুলি হয়